আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আমাৰ পাছফালে পুখুৰী আছে, ব'লক আজি মাছ ধৰোঁ। মাছ পাওঁনে নাপাওঁ নাজানো, কিন্তু বাল্টিং চাল্টিং লৈ ওলাইছে একদম। মাছ ধৰিব লাগিব দেই আজি, বৰশী বাই তই পাৰিবি না নোৱাৰ ধৰিবলৈ?
মানে ক'লা কচু আৰু মাছ মাৰো। আদা নহৰু দিলোঁ, জালুক দি দিছোঁ। নিয়ম অনুসাৰে দিলেই হ'ল আৰু জালুক কিমান দিয়ে। মই অকণ জালুক সৰহকৈ খাওঁ কাৰণে অকণ সৰহকৈ দিছোঁ। এই ঘৰতে বনোৱা জলকীয়াৰ গুড়ি আমি জ্বলাটো মানে অকণমান বেছি খাওঁ, মানে সৰহকৈ দিছোঁ। এতিয়া জিৰা গুড়ি আমাৰ ঘৰতেই মানে চব মছলা থাকেই, আমি পেকেটৰ বস্তু নেখাওঁ একো। হালধি এচামুচ, সোৱাদ অনুসৰি নিমখ,
ধুনীয়া হৈছে অ'।